Hello everyone, মোৰ নতুন এটি ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছো। যোৱা দেওবাৰে ভিডিঅ' এটা আৰম্ভ কৰিছিলো। আজি দেওবাৰে আকৌ এটা আৰম্ভ কৰিছো। মান কাম বন কৰি মেলি অকণমান বহিছো আৰু কিবা এটা খাই লওঁ বুলি ভাবিছো। আৰু যেতিয়া মই আহি সোফাত বহো তাই মানে আহি মোৰ কোচত শুবই। এতিয়া মই তাইক অকণমান দৈ চিৰা দিলো কাৰণ তাইৰ কাৰণে আমি সদায় গাখীৰ আনো। আজি মানুহ ঘৰত গাখীৰ নাই, নাপালো, আনিব যোৱা দেৰি হোৱাৰ কাৰণে। গতিকে মানে ঘৰত দৈ আছিল, সিদিনাখন পূজাত অনা দৈ আছিলে। তো দৈ আৰু চিৰা ময়ো খাবলৈ লৈছোঁ আৰু তাইকো অকণমান তাৰে দিলোঁ, যিহেতু ৰাতিপুৱাৰ পৰা তাই একো খোৱা নাই, ভোক লাগি আছিলে। তো দৈ চিৰা অকণমান খালে, বাকী অলপমান বাৰু এৰিলে, গোটেইখিনি নাখালে। তো খাই মেলি এতিয়া যে মই যে খাবলৈ বহিছোঁ সোফাৰত, বহাৰ কাৰণে তাইও আহি মোৰ কোচত আগতীয়াকৈ শুই লৈছে। কি কৰোঁ এতিয়া, তেনেকুৱা হৈছে। আৰু ৰাতিপুৱা তাইৰ কাৰণে মই মাছ ফ্ৰাই কৰি দিছোঁ, সৰু মাছ, কাৱৈ মাছৰ পোৱালি আছিলে কেইটামান, তাইৰ কাৰণে ফ্ৰাই কৰি দিলোঁ। তাই কিন্তু নাখালে, মানে সৰু মাছ নাখায়, ডাঙৰ মাছ লাগে। ডাঙৰ মাছৰ পিচ যদি ফ্ৰাই কৰি পেলাই অকণমান সৰুকৈ ছিঙি দিওঁ তেতিয়াহ'লে খায়, সৰু মাছ নাখায়। মানে এই মেকুৰীটো ইমান বাচি খোৱা মেকুৰী পোৱালি মানে। তো সেইকাৰণে আজি যিহেতু গাখীৰো অনা নহ'ল, মিষ্টাৰো নাই ঘৰত, এপিনে বিয়া এখন খাবলৈ গৈছে। মাক পঠাইছিলোঁ, মায়ে আনিব গ'ল, কিন্তু আনিব যোৱা দেৰি হোৱাৰ কাৰণে মিষ্টাৰে আনিলে। সদায় ৰাতিপুৱাতে গাখীৰখিনি আনে, যিহেতু আজি তেওঁ নাই, গতিকে মাক আনিব যাব দিওঁতে দেৰি হ'ল। তো মায়ে যোৱালৈকে গাখীৰ নাইকিয়া হ'ল, কাৰণ আজিকালি গাখীৰ বিচৰা মানুহ বহুত, গতিকে নাপালেগৈ আৰু। সেইকাৰণে নাপালোঁ, যিহেতু ঘৰত যিখিনি দৈ আছিল, দৈ চিৰা এয়া ময়ো খাবলৈ লৈছোঁ, দৈ চিৰা। কাৰণ আজি ভাত খোৱা প্ৰগ্ৰাম এটা আছে আমাৰ বৌ মাকৰ ঘৰত, মানে নখোৱা পাতিছে। তো তাত ভাত খাবলৈ মাতিছে। যদি মানে ৰাতিপুৱা ভাত খাওঁ তেতিয়াহ'লে তাত গৈতো খাব নোৱাৰিম। সেইকাৰণে মই ভাবিছোঁ ৰাতিপুৱা ভাত নাখাওঁ আৰু, কাৰণ তাত 2-3টাৰ ভিতৰততো খাব হ'বই। গতিকে ৰাতিপুৱা ভাত খালে, মই মানে দিনটোৰ ভিতৰত এবাৰে ভাত খাওঁ, তো মানে ৰাতিপুৱা খালে আৰু তাত গৈ খাব নোৱাৰিম। সেইকাৰণে ভাবিছোঁ অকণমান দৈ চিৰাকৈ খাওঁ। আৰু তাইও যিহেতু আজি গাখীৰ নাপালোঁ, মাছো নাখালে, সেইকাৰণে তাইকো অকণমান দৈ চিৰা সানি দিলোঁ। এনেই কিন্তু নাখায়, কিন্তু আজি চাগে ভোকতে খাইছে, অলপমান খালে। তাৰপিছত মই চফাত বহা দেখিলে যে আহি মোৰ কোচত বহিলে। এতিয়া মই এই দৈ চিৰাখিনি খাই লওঁ, তাৰপিছত দৈখিনি ইমান টেষ্টি, চৰ্দিও হৈ আছে, বহুত কেইদিন হ'ল চৰ্দি হৈ থকা, ভাল হোৱা নাই। হ'লেও মানে দৈ চিৰা মোৰ প্ৰিয়, যিহেতু খাইছোঁ আৰু এইটো টাইমত যদি ভাত খাওঁ তেনেহ'লে তাত গৈ খাব নোৱাৰিম, নগ'লেও বেয়া পাব। সেইটো কাৰণে মানে তালৈ যাম ভাত খাবলৈ, সেইকাৰণে অকণমান দৈ চিৰাকৈ খাই লওঁ বুলি ভাবিছোঁ। আৰু লগতে দৈ চিৰাখিনি খাই হোৱাৰ পিছত অকণমান আজি মুখৰ যতন ল'ম বুলি ভাবিছোঁ। এয়া ফেচিয়েল কৰিম বুলি ভাবিছোঁ। ফেচিয়েল কৰাৰ কাৰণে এয়া মই অকণমান দৈ আৰু পিঠাগুড়ি আৰু দৈ মিক্স কৰি ৰাখিছোঁ। এই দৈ চিৰাখিনি খাই হ'লে পিঠাগুড়ি আৰু দৈ মিক্স কৰি মুখত ফেচিয়েল কৰিম। সেইকাৰণে আজি মুখত ৰাতিপুৱাৰ পৰা একোৱেই মানে লগোৱা নাই, ফেচিয়েল কৰিম বুলিয়ে। আৰু তো ফেচিয়েল কৰি মেলি একেবাৰে মানে ওলাম আৰু ভাত খাব যাবলৈ। তো এতিয়া যিহেতু ভোক লাগিছে, সেইকাৰণে অকণমান দৈ চিৰাকৈ খাই লওঁ বুলি ভাবিছোঁ। চাওকচোন কিমান টোপনি মাৰিছে। তাই এখন বিচনা আছে, সেই বিচনাখনত শুই ৰাতিহে শুই। বাকী আমি যদি মানুহ চফাত বহি থাকোঁ, মানে মানুহ ওচৰত শুব। ডাঙৰো হৈছে বহুত, আনোতে যিমান সৰু আছিলে এতিয়া বহুত ডাঙৰ হৈছে। কালি ৰাতি তাই পেচাব কৰা লাগিছে, পূৰা চিঞৰি আছে, মে মে মে। দৰ্জাখন খুলি দিছোঁ, দৌৰি একদম পেচাব কৰিব গৈছোঁ। সেইটো এটা তাইৰ ভাল অভ্যাস। বিৰাট ভাল লাগিছে দৈ চিৰাখিনি খাই। মুনু দাঢ়িত দেখোন দৈ লাগি আছে, তোমাৰ দাঢ়িত দৈ লাগি আছে। খাইছে যে আজি অকণমান ভোকতে, নহ'লে একদম বাচি খায়, যি টি বস্তু নাখায়। ইমান ডাঙৰ হৈছে, এতিয়া ভাত খাব লাগে মাছ দি। সৰু মাছ নাখায়, ডাঙৰ মাছৰ পিচ লাগে। তাৰপিছত মাছখিনি ইমান ধুনীয়াকৈ ফ্ৰাই কৰি দিলোঁ তাই নোখোৱাৰ কাৰণে। বৌহঁতৰ কুকুৰ এজনী আছে, পোৱালি জন্ম দিছে, 4টা নে 5টা, 6টা কিজানি। তো সেই কুকুৰজনীকে মাছখিনি দিলোঁ, কাৰণ ইমান মেহনত কৰি ফ্ৰাই কৰিছোঁ তাইৰ কাৰণে। এতিয়া দৈ চিৰাখিনি খাই লওঁ, তাৰপিছত মুখৰ ফেচিয়েল কৰিম।
এতিয়া দৈ চিৰা খাই হৈ গ'ল আৰু ড্ৰেছটো চেঞ্জ কৰি ল'লোঁ। এতিয়া যিহেতু সেইটো হাত দীঘল আছিলে, গতিকে ফেচিয়েল কৰোঁতে হাতলৈ বৈ আহিব, লেতেৰা হৈ যাব, সেইকাৰণে এইটো পিন্ধি ল'লোঁ। যিহেতু ডিঙিটো কৰিম অকণমান, ডিঙিটো ওলাই থকা পিন্ধি ল'লোঁ। আৰু এইটো যিহেতু হাতটো ইমানটো, গতিকে যদি ৰখি যায় হাতৰ এইখিনিটো কৰি ল'ব পাৰিম। গতিকে এতিয়া ফেচিয়েলখিনি কৰি ধুনীয়াকৈ মুখ চুখ ধুই আহি তাৰপিছত ভাত খাবলৈ ওলাম আৰু ৰেডি হ'ম আৰু কাপোৰ পিন্ধি। এয়া মিক্স কৰি লৈছোঁ। আপোনালোকে এনেধৰণে কৰেনে পিঠাগুড়ি আৰু দৈ দি ফেচিয়েল? মই মেক্সিমাম টাইম কৰোঁ, যেতিয়া মই টাইম পাওঁ কৰোঁৱে মই। পিঠাগুড়িখিনি অলপ কম হ'ল, দৈখিনি অলপ বেছি হ'ল, গতিকে বেছি পনীয়া যেন হৈছে। তো গতিকে মই ভালকৈ কৰি লওঁ, কাৰণ কেমেৰা চাই কৰি থাকোঁতে মোৰ গোটেই গাটো লেতেৰা হ'ব। যিহেতু মই এতিয়া গা নুধুওঁ, মুখ হাতহে ধুম, সেইকাৰণে গাটো লেতেৰা কৰিব বিচৰা নাই। মানে গোটেই গাটো নুধুওঁ, এইকণ তিতা কাপোৰ দি মচি দিম আৰু লগতে মুখখন ধুম আৰু হাতত কৰিলে হাতৰ এইখিনিৰ পৰা ধুই দিম আৰু তেনেকুৱা। তো পৰিলে অলপ গাত। পিঠাগুড়ি আৰু দৈ যেতিয়া এনেধৰণে মুখত সানা যায়, তেতিয়া কি হয়, সানি হোৱাৰ পিছত মানে ধুই অহাৰ পিছত যেতিয়া স্কিনটো ধুই দিয়া যায়, বহুত ধুনীয়া গ্ল' কৰে। যিকোনো ক্ৰীম সানিলেও বা মেকআপ লগালেও বহুত ধুনীয়াকৈ গ্ল' কৰি থাকে, ভাল লাগে। তেতিয়া এইখিনি কৰি মেলি মুখ হাত ধুই আহোঁ, কাৰণ গা নুধুওঁ যিহেতু গাত পৰিব কেমেৰা চাই কৰি থাকিলে। গতিকে মই ভালকৈ কৰি ধুই আহি ভাত খাবলৈ যাব ৰেডি হওঁ। এতিয়া ধুই আহিলোঁ ধুনীয়াকৈ, মুখখন ধুনীয়া চাফা লাগিছে। তো আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ। যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। নতুন এটি ৰাতিপুৱাৰ সৈতে নতুন এটি ভিডিঅ'ৰ সৈতে আকৌ আপোনালোকক লগ পাম। আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত ধন্যবাদ। এতিয়া ওলাই মেলি যাওঁ ভাত খাবলৈ। বাই বাই।